Hello friends, welcome back to my YouTube channel. আখা গৰু আপোনালোক সকলোৱে ভালে আছে, সকলোৱে হুষ্ট আছে আৰু আজি হৈছে দীপাৱলী আৰু সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনাইছো আৰু সাকিৰ পহৰৰ দৰে সকলোৰে জীৱন হৈ পৰক ৰগে তাৰে কামনা কৰিছো সকলোকে বলক তেতিয়া হলে আজিৰ ভিডিঅটো আমি আৰম্ভ কৰো এয়া আমাৰ কলপুলি ৰোপণ কৰা হৈ গল বাহিৰত আৰু এয়া মই সিম্পল কে এটা ৰাঙ্গলি ডিজাইন কৰিছো বৰ বিখেক এটা ভাল নহল তথাপিও এনে সিম্পল কে কিবা এটা কৰিছো আৰু এয়া হৈছে আমাৰ ঘৰৰ গাছৰ ফুল হয় ফুলনি বাগিচাখনত ফুলি থকা ফুল এনে ভাবিলো কিবা এটা ডেকোরেশন কৰিম তাৰ কাৰণে এয়া লৈ আহিলো আৰু এয়া হৈছে সাকি এই সাকিখিনি আসলতে মই নিজে ঘৰতে বনাইছো আপোনালোকে যদি বিচাৰিছে এনেকুৱা বনাম বুলি ভাবিছে ভিডিওটি লিংকত দি দিম আপোনালোকে চাই লব পাৰিব আৰু এনেকুৱাকে ডেকোরেশন সাকি বনাব পাৰিব আৰু সন্ধিয়া হোৱাৰ লগে লগে এয়া মা আৰু মই ৰেডি কৰিলো সাকিখিনি আৰু এনেই এটা হৰুকে ডিজাইন কৰিলো এয়া পানীত মই বনোৱা সাকি আৰু এনেকুৱা এটা লাইট আনিছিলো এনেই অকণমান সজাই দিলো আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলো তেতিয়া হলে ফ্রেন্ডস এয়াই আছিল আজিৰ ভিডিঅটো আৰু এনেদৰে লাইটৰ পহৰৰ দৰে সাকিৰ পহৰৰ দৰে আপোনালোকৰ জীৱন দিয়া হক ৰঙীন তাৰে কামনা কৰিছো আৰু সকলোৱে ভালে থাকক সকলোৱে সুস্থ থাকক আজিলৈ আহিছো আকৌ এটি নতুন ভিডিঅলৈ আকৌ লগ পাম